সাবধান চাইনারু ঘরে ঘরে ডাক মাধ্যমে পৌঁছুছে এই রহস্যময় বিহন ভর্তি প্যাকেট এখন সরকার মধ্যে চেতাবনী দিচ্ছেন বর্তমান চীন ঠিক বিশ্বের পুঁ এক নূতন সঙ্কট ব্যাপার জনা পড়ছে যে কৃষি মন্ত্রণালয় সমস্ত রাজ্য সরকার এবং লোক মানুষ চেতাবনী দিয়ে সারিটি অসলরে চাইনার পোস্ট মাধ্যমে মঞ্জি ভরপুর কিছু রহস্যময় প্যাকেট সিধাস অনেক দেশ লোক ঘরক আসুত্বার এ নেই মন্ত্রণালয় যে কন্য দেশের জৈব বিধতা ক্ষতি পৌঁছাই চাইনার এক ষড়যন্ত্র হয়ে পে বলে জনা পড়ছে এ পর্যন্ত কৌশি প্যাকেট ভারতের পৌঁছি না এ সত্ত্বে কৃষি মন্ত্রণালয় প্রস্তুত আছে বলে কৃষি মন্ত্ৰালয় যে এই ৰহস্যময় পেকেট গুড়িক দেশৰে জৈৱ বিধতা বিপদ সৃষ্টি কৰি পাৰে বুলি জনা পিছে তেবে গত সপ্তাহৰে জাৰি কৰাই ওেতী কৃষি মন্ত্ৰালয় ফচলসম জড়িত অনেক অনুষ্ঠাপনৰে সজাগ ৰহিব পৰামৰ্শ দিয়া যায় তাৰপিছত উল্লেখনীয় কথা হেৰি যে আমেৰিকা কানাডা ব্ৰিটেন নিউজিলেণ্ড জাপান আৰু অনেক ইউৰোপীয়শৰে লোকক চাইনাৰ এই পেকেট পহঁচি চাৰিলানি বিভিন্ন চৰকাৰী এজেন্সী গৱেষণা প্ৰতিষ্ঠান আৰু কম্পানীগুড়িক পঠা যায় চিঠিৰে মন্ত্ৰালয় যে গত কিছু বিশ্বৰ অনেক দেশকু হাজাৰ হাজাৰ ৰহস্যময় পেকেট ପଠାଯାଉଛି ତେବେ ଆମେରିକାର କୃଷି ମନ୍ତ୍ରଣାଳୟ ଏହାକୁ ବ୍ରସ୍କାମ୍ ବୋଲି ନାମ ଦେଇଛି ଏବଂ ଏହାର ଚୋରା ଚାଲାଣ ବୋଲି ବର୍ଣ୍ଣନା କରିଛନ୍ତି ଏଭଳି ରିପୋର୍ଟ ଅଛି ଯେ ବିନା ଅର୍ଡ଼ରରେ ଘରେ ପହଞ୍ଚୁଥିବା ଏହି ମଞ୍ଜିଗୁଡ଼ିକ ପ୍ୟାକେଟ ଗୁଡ଼ିକ ବହୁତ ମାରାତ୍ମକ ବୋଲି ଜଣାପଡ଼ିଛି ତେବେ ଏହି ମାରାତ୍ମକ ପ୍ରଜାତିର ମଞ୍ଜି ରହିଥିବାରୁ କିମ୍ବା ଏହା ଦ୍ଵାରା କିଛି ରୋଗଜନିତ ଉତ୍ପାଦନ কিন্তু ৰোগৰ বিস্তাৰ কৰিব চেষ্টা কৰা অন্য়পক্ষেৰে চীন চৰকাৰ এইভাৱ ঘটনা স্পষ্টভাৱে অস্বীকাৰ কৰি চীনৰ বৈদেশিক মন্ত্ৰা মুখপাত্ৰ ৱাং ৱেবেনি গতৰ এক চাইনাৰ ডাক মাধ্যমেৰে বিহন পঠাই নিষেধ সেনেকৈ যে এই ৰহস্যময় পেকেট দিয়া যায় চাইনাৰ ঠিকনা নকৰি অটে বুলি জনা প